পুন্ডিয়ার পুরা পুরা রাতি হবলে ধরি আছে বর্তমান ইতিয়া বাজি গল 6টা 4:30 বাজিছে রাতি আন্ধার এনেক হৈ গল তা আজি আছে মানে তোমলাত বলে কিবা এখন আছে কোন আইব ডিপ্লিনা বাইডো কোন ডিপ্লিনা এ মানে কোন ডিপ্লিনা ডিপ্লিনা স্যার ৰাতিপুৱাৰ পৰা মানে হোৱাটছআপ খুলিব নোৱাৰা হৈছো ৰাতিপুৱাৰ পৰা পুৰা ফুল ষ্টেটাছ কোনোবা বোলে আহিব আজি টংলাক মানে কোনোবা বোলে টংলাক আহিব সেনেকুৱাকে পুৰা ষ্টেটাছ ভৰাই দিছে A few moments later ফাইনালি বাজি গ'ল 9টা আৰু এতিয়া বম ৰাতি হৈ গ'ল আৰু যোৱাবাৰৰ দৰে যেনেকৈ ফেৰগাঁৱত গৈছিলো ইখান ইখান গাড়ী পুৰা ৰেডি আমাৰ গাড়ী ইখান গাড়ীত যাম এতিয়া পুৰা ডিপ্লিনা দা ইখান গাড়ীত যাম আমি তাৰ পৰা আহি পেলাই মানে ইয়াতে অলপ স্থগিত কৰিছোঁ কাৰণ বহুত কেইজন আহিব লোক মানে আহিব বাকী আছে আৰু যিটো ঘটনা মানে আজি চিপা ধৰি দিছে বহুত দুখ লগা কথা মানে যিসকলে মানে ৰাস্তাত যায় মানে ইফালে ইফালে চাব লাগে অলপ সাৱধানে আহিব লাগে যাতে মানুহজন মানে তেওঁক যদি গাড়ীখন মানে চিপাব চিপাবলৈ যায় তেতিয়াহ'লে মানে গাড়ীখনৰ পৰু পৰু অৱস্থাত যাব লাগে তেনেকুৱা যাব লাগে আৰু যিয়ে নহওক বহুত দুখ লগা কথা বহুত সৰু সৰু ল'ৰা আছিল তেওঁলোক আৰু লগতে দুজন মহিলা বহুত দুখ লাগিল তো আগলৈ যাতে এনেকুৱা নহয় তো সেনেকৈ ক'লোঁ আৰু আমি এতিয়া যাব পৰা ৰেডি ইয়াতে অলপ মানে স্থগিত কৰিছোঁ যিজন আমাৰ ড্ৰাইভাৰটো তিৰি নামচুলি ডিপ্লিনা প্ৰেমিক ডিপ্লিনা বা আহিবি শেখৰ মাষ্টৰে পূৰা ৰেডিয়ে মানে শেখৰ খাই উৎপাত খামি চামি গুচি এতিয়াও শেখৰ খাত এৰা নাই মানে কি হ'ব ফাইনেলি আমি এতিয়া পূৰা ফুল ৰেডি আৰু মানুহ এইগিলা পূৰা মানুহে মানে গেল এতিয়া যাম আমি গাড়ীত বাতমি ইয়ার কিয়া বলো ইয়ার
इतना कच्चा जमा रहा है भाई साहब, क्या ही बोलो भाई। देखो देखो हजार हजार में यार, देख लो यार, देख लो, देख लो यार। अरे यार क्या कर रहा है यार भाई, लेना पड़ेगा यार, यार क्या यार, सुसुकर लेना पड़ेगा यार, सुसुकर ना दूर है, इधर भी है। ओए सुसुकर ले यार, उतर के सुसुकर ले ना यार, क्या यार। ओए सुसुकर, ओए सुसुकर यार, क्या रख दिया बीच में, इधर में गाड़ी रख दिया। कोने माने ईमान से मानो थी फिल डॉट इधर जाके देखा बाप मामा मानो। ए बर्थडे का सब डिपली ना लावा, सब डिपली ना लावा, ये देखो यार, यार मेन गेट, क्या यार मेन गेट यार मिल गया यार भाई साहब। राम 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 राम। ये कॉलेज हॉल ড্রেস লৈ পুরা ফুল রেডি, এটা ডিপ্লিনা বা মানে নিউজৰ যাব, এইটো হ'ল প্ৰেছ NKTV, NKTV দেখাব আম পুরা ইয়াৰ পৰা তাৰলৈকে। অ' মাই গড, ইধৰ ভী আদমি ইয়াৰ দেখো, আদমি দেখো মানুহা, অ' দেখাবাম না তাৰলৈকে। টংলা পাখি আই জৰ এটা এনার্জি লেভেল তুমি সামনে এ তালে তালে আমি সকলোৰে পৰীক্ষা কৰিম। ভাল ভালে লাইক কমেন্ট শেয়ার কৰিব।